হেল্ল' এভৰিওৱান, শিক্ষাৰ লগত জড়িত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ আজি আপোনালোকক দিবলৈ লৈছোঁ। অসমৰ মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে ছ'চিয়েল মিডিয়াত কথা ঘোষণা কৰিছে যে অসম ৰাজ্যিক উচ্চ শিক্ষা নামভৰ্তি পৰ্টেল আছাম ষ্টেট হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন এডমিশ্যন পৰ্টেলত অসুবিধাৰ যদি সন্মুখীন হোৱাসকলে যিসকলে ইতিমধ্যে অসুবিধাৰ সন্মুখীন হৈছে তেওঁলোকে UDA এডমিশ্যন UGAdmission.assam@gmail.com ইমেইল প্ৰেৰণ কৰিব পাৰিব অথবা 9968362009 নম্বৰত বা হোৱাটছএপ কৰিব পাৰিব যদি আপোনালোকৰ কিবা অসুবিধা পাইছে। ইয়াত দিছে এনিৱান ফেচিং ডিফিকাল্টি ইন আসাম ষ্টেট হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন এডমিশ্যন পৰ্টেল মে চেণ্ড এ মেইল টু UGAdmission.assam@gmail.com or WhatsApp to 9968362009 গোটেই যিকেইটা সুবিধাৰ সন্মুখীন হৈছে আপোনালোকে যোগাযোগ কৰক আৰু আপোনালোকৰ যিখিনি সমস্যা সেইখিনি সমাধান সোনকালে কৰক। প্ৰথমবাৰ যদি আপুনি আমাৰ চেনেলটোত ভিজিট কৰিছে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।